হৈছে গতিকে প্ৰাক্তন এফচ হিচাপে নহয় প্ৰাক্তন এফচ বুলি কিবা বুলি তো নাই কোনোবা ইলিগেল হলে তাতে উচ্ছেদ হ'ব যদি ইলিগেলি থাকিব উচ্ছেদ য'ত ইলিগেল মানুহ বহিব দখল কৰিব ইয়াত উচ্ছেদটো আমি কৰিমে ইয়াত নকৰা কথা নাই কিন্তু আমি সেই বুলি কেনে আপোনালোকে যেনেকে সুধিছে কাকবা মানে মাৰি ধৰি পঠাই দিব নেকি তেনেকুৱাটো উচ্ছেদ নহয় লিগেলি হ'ব কোনোবা মানুহ ইলিগেলি বহিছে কিবা বহিছে তাৰপিছত ষ্টাডি হ'ব ষ্টাডি হৈ পেলাই তাৰপিছত একশ্যন লোৱা হ'ব এইটো আজিৰ কথা নহয় বহুত দিনৰ পৰা চলি আছে।